নমস্কাৰ, আজি মই বনাবলৈ লৈছোঁ নানকাটাই। আহক আমি এতিয়া ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। নানকাটাই বনাবৰ বাবে লৈছোঁ মই ইয়াতে আধা কাপ পাউডাৰ চুগাৰ, আধা কাপ ঘি। পাউডাৰ চুগাৰ আৰু ঘিখিনি মই ইয়াতে খুব ভালদৰে ফেটি ল'ম। এয়া মই খুব ভালদৰে ফেটি লৈছোঁ যাতে এটা ক্ৰিমি টেক্সচাৰ আহে। এয়া দেখিছে। এতিয়া মই ইয়াতে দিম 1 কাপ ময়দা। ইয়াতে দিছোঁ মই 3 টেবুলস্পুন চুজি, 3 টেবুলস্পুন বেচন, 1/4 টিস্পুন বেকিং পাউডাৰ, 1/4 টিস্পুন দিছোঁ মই ইয়াতে ইলাইচি পাউডাৰ আৰু অলপমান নিমখ। এতিয়া এইখিনি মই খুব ভালদৰে মিক্স কৰি ল'ম। এয়া মই খুব ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই হাতেৰে খুব ধুনীয়াকৈ মঠি এটা সফ্ট ডো বনাই ল'ম। এয়া মোৰ ডোটো ৰেডি হৈ গ'ল। এয়া মই লৈছোঁ এখন বেকিং ট্ৰে। ইয়াৰ ওপৰতে মই দিছোঁ এখন বাটাৰ পেপাৰ। এয়া মই অলপ পিস্তা কাটি লৈছোঁ। এতিয়া মই এই ডোটোৰ পৰাই অলপ অলপকৈ এনেদৰে সৰু সৰুকৈ বল বনাই এনেদৰে লাহেকৈ চেপেটা কৰি দিম। আপোনালোকে সৰু ডাঙৰ নিজৰ ইচ্ছা অনুসৰি কৰিব পাৰিব। এইদৰে মই বনাই লৈছোঁ গোটেইখিনি। আপোনালোকে ইচ্ছা কৰিলে কুকি কাটাৰ দিও কাটি ল'ব পাৰে। মই এনেদৰে বনাইছোঁ। এয়া মোৰ হৈ গ'ল। এতিয়া মই এখন কাটা চামুচেৰে ইয়াৰে ওপৰত লাহে লাহে এনেদৰে হেঁচি হেঁচি এটা ডিজাইন বনাই দিছোঁ। আপোনালোকে নিজ ইচ্ছা অনুসৰি বিভিন্ন ডিজাইন ইয়াত বনাব পাৰে। ফ্লেটকৈ থাকিলেও একো নাই। এয়া মই গোটেইখিনিতে এনেদৰে ডিজাইন বনাই দিছোঁ আৰু ইয়াৰ ওপৰত মই অলপ অলপকৈ এতিয়া পিস্তা লগাই দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে আলমণ্ডো দিব পাৰে। মোৰ গোটেইখিনিতে লগোৱা হৈ গৈছে। এতিয়া মই 180 ডিগ্ৰীত প্ৰিহিট কৰি থোৱা অভেনত এইখিনি মই 20 মিনিট বেক কৰিম। এয়া 20 মিনিটৰ পিছত মোৰ নানকাটাই ৰেডি হৈ গ'ল। খুব সহজ এটা ৰেচিপি। ঘৰতে থকা সামগ্ৰীৰে আপোনালোকে বনাব পাৰিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিবলৈ নাপাহৰিব। ধন্যবাদ।